চক কিমান ধুনীয়াকৈ ভাঙিছে একেবাৰে হেৰি দোকানীয়ে বিকা নিচিনা হৈছে দেই হে গাইছ আজি মই বনাবলৈ গৈ আছোঁ একদম পুস্কা একদম ঘৰতে বনাম মই সদায় সদায় দোকানত কিমান বনাই খাই থাকোঁ ন সেইটো আজি মই ভাবিছোঁ ঘৰতে বনাওঁ পুস্কা আৰু বনাই কিনে খাম বুলি ভাবিছোঁ আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ আৰু চাব বুলি ভাবিছোঁ আৰু ভিডিঅ'টো চাব আৰু ভালকৈ আজি মানে মই কি বুলি কয় ৰেডিমেড পুস্কা নবনাওঁ সেইটো যিটো পেকেটত থাকে ন সেইটো নবনাওঁ যিটো মানে ঘৰত বনায় আমাৰ ফিলবাৰীতো সেইটো পুস্কা নিবিকেই বুলি ক'ব লাগিব এতিয়া আমি ডুমডুমা গ'লেহে খাওঁ কেতিয়াবা কেতিয়াবা মই ভাবিছোঁ আজি সেইটো পুস্কা বনাওঁ অলপ প্ৰথমবাৰ বনাম বাৰু চাব আপোনালোকে আগতে এবাৰ বনাইছোঁ কিন্তু ইমান ভাল নহ'ল এবাৰ আজি ছেকেণ্ড টাইম বনাম তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ প্ৰথমতে মই চুজি 1 কাপ ল'লোঁ আৰু অলপ ল'ম চুজি যিহেতু আমাৰ ঘৰৰ মানুহ বেছি সেইটো কাৰণে অলপ বেছি বনাম তাৰপিছত এতিয়া ময়দা 1 কাপ ল'লোঁ একেটা কাপে আৰু অলপ দি দিছোঁ আৰু মানুহ বেছি হয় ন আমাৰ ঘৰত তাৰপিছত ভালদৰে মিক্স কৰি ল'ম এয়া দেখিছে মিক্স কৰি লৈছোঁ তাৰপাছত অলপ কুহুমীয়া পানী লাহে লাহেকৈ ঢালি ঢালি মিক্স কৰিম ৰুটি বনাবলৈ আমি যেনেদৰে কৰোঁ তেনেদৰে কৰিব লাগিব তেনেদৰে সানি কিনে ধুনীয়াকৈ গোল বনাই বনাই বেলিব লাগিব ৰুটি নিচিনা এয়া হৈ গ'ল এতিয়া 10-15 মিনিটমান ঢাকি কেনে থৈ দিম আৰু তাৰপাছত 10-15 মিনিট পাছত অলপ আকৌ সানি ল'ম এইফালে পদিনা আৰু এইটো মান ধনিয়া বুলি কয় আনি লৈছোঁ আলু পিটিকাত দিবৰ কাৰণে আলু পিটিকাত দিম মানে খাই ভাল লাগিব ন অলপ তেঁতেলী পানীটো দিম আৰু এইখিনি তেঁতেলী দোকানৰ পৰা কিনি আনিছোঁ এইখিনি মানে অলপ দেৰি তিয়াই থৈ দিম তেতিয়া মানে ভালকৈ ওলায় ধুনীয়াকৈ এতিয়া তিয়াই মেলি থৈ দিম প্ৰায় 15-20 মিনিট মানে তিয়াই থৈ দিম বাৰু এয়া দেখিছেনে নিমখো দি দিছোঁ অলপ এইফালে আলু আৰু মটৰ মই কুকাৰত দি দিম এতিয়া এয়া 15 minutes later এয়া 15 মিনিটৰ পাছত মই উলিয়ালোঁ তাৰপিছত অলপ আকৌ মাৰিম আটাখিনি এনেদৰে অলপ সময় মৰাৰ পাছত ৰুটি নিচিনা এখন এখনকৈ বেলিম মানে এতিয়া মই বেলিবলৈ আৰম্ভ কৰি দিলোঁ একেবাৰে গোলটো নহ'ব ৰুটিকেইখন ৰুটিৰ নিচিনা কাৰণ ইয়াততো চুজি দিছোঁ ন সেইটো কাৰণে গোল নহ'লেও একো কথা নাই বেলি ল'লে হ'ব মানে এনেদৰে বেলাৰ পাছত ধুনীয়াকৈ গোটেই পাতলা কৰিব লাগিব কিন্তু অলপ তেতিয়া মানে ধুনীয়াকৈ ফুলিব ৰুটিকেইখন অলপ পাতলাই কৰি দিব যিমান পাৰে আপোনাক এয়া ৰুটি বেলিলোঁ তাৰপিছত এনেকৈ যিকোনো গোল আপোনালোকে মই গ্লাছ এটা লৈছোঁ সৰু আপোনালোকে মানে বটলৰ ঢাকনি লৈ ল'ব পাৰে যিকোনো লৈ ল'ব পাৰে আৰু এনেদৰে সৰু সৰুকৈ কাটি কিনে থ'ব লাগিব এয়া দেখিলে ধুনীয়াকৈ কৰি ল'লোঁ সেইখিনি আকৌ পেলাই নিদিব কিন্তু আকৌ ধুনীয়াকৈ মুঠি কিনে কৰিব পাৰিব আৰু এখন বেলি দেখাই দিছোঁ মই ধুনীয়াকৈ এয়া এখনো হৈ গ'ল এতিয়া মই ধুনীয়াকৈ আগৰ নিচিনাকৈ মানে গোল গোল কৰিম এয়া আৰু অলপ পাতলা কৰি লৈছোঁ মানে এতিয়া ধুনীয়াকৈ গোল গোল কৰিছোঁ এয়াত ওলালে 7টা পুস্কা ওলাই গ'ল এয়া বনাই ল'লোঁ পুস্কা আকাৰত এইখিনি হৈছেগৈ আৰু আছে ইমানখিনি বনাবৰ কাৰণে আমনি লাগি গৈছে ইমান গৰমত গেলা গৰমত দেখিছেনে মোক ঘামি ধুবি অৱস্থা নাই এতিয়া কেৰাহীখন পাতিলোঁ তাৰপাছত ধুনীয়াকৈ ফ্ৰাই কৰিম মানে এইবিলাক পুস্কাখিনি তেলত চাই থাকক আপোনালোকে কেনেকৈ কৰোঁ আৰু পুৰা খাম
এইফালে মই ৰিফাইনখিনি দি দিছোঁ কেৰাহীটোত। এফালে তেতলি পানীখিনি গুলি থকা আছে, মই তিয়াইছিলোঁ যে এচিটা গুলি আছে। পদিনা অলপ দি দিবি হা, এইখিনি পদিনা আনি থৈছোঁ। চাট মছলাটো ক'লৈ গ'ল? চাট মছলা ভাবিছোঁ এবাৰ আমাৰ ফিলৱে বিহু সংগে পুচকা দোকানত দিম নেকি। এফালে তেল গৰম হ'ল, লাহেকৈ দিলোঁ আৰু এটা। ভালকৈ গৰম হোৱাই নাছিলে নেকি। এতিয়া আৰু দি দিছোঁ আৰু লাহেকৈ গোটেইখিনি দি দিম এনেদৰে। এইফালে দেখিছেনে নিজে নিজে ফুলি আহিছে পুচকাখিনি ধুনীয়াকৈ। চক বাৰু ইমান ধুনীয়াকৈ ফুলি আহিছে। এই প্ৰথমবাৰ কাৰণে অকণমান বেয়া হৈছে বুলি ক'ব লাগিব। এতিয়া আকৌ এবাৰ কৰিম ন, তেলখিনি বেছি গৰম হৈ থাকিব, তেতিয়া ধুনীয়াকৈ ফুলিব। মই যেনেদৰে লৰাই আছোঁ তেনেদৰে আপোনালোকে যদি লৰাই থাকে ধুনীয়াকৈ। এয়া অলপ ৰঙচুৱা হৈছেগৈ আৰু মানে মোৰ পুচকা হৈ গৈছে। চক কিমান ধুনীয়া হৈ গৈছে। নুফুলাখিনিও খাই বহুত ভাল লাগিব। নিজে ঘৰতে বনোৱাখিনি এনেও ভাল লাগে খাই। এয়া প্ৰথম। এতিয়া আকৌ দি দিছোঁ পুচকা, এবাৰ বেছিকৈ দি দিম। তেলখিনি ধুনীয়াকৈ গৰমো হৈ আছে আৰু ধুনীয়াকৈ ফুলিও আহিছে। দিয়াৰ লগে লগে দেখিছেনে কিমান ধুনীয়াকৈ ফুলি আহিছে। এয়া দেখিলে খাওঁ খাওঁ লগা একদম, মানে কি ক'ম আৰু। এয়া ধুনীয়াকৈ হৈ গ'ল। এতিয়া উলিয়াই থ'লোঁ গোটেইখিনি। এটা ভাঙি দেখুৱাইছোঁ কিমান ধুনীয়াকৈ ভাঙিছে। একেবাৰে হেৰি দোকানীয়ে বিকা নিচিনা হৈছে দেই। এয়া আছে কেঁচা জলকীয়া আৰু পদিনা। এইফালে আছে পিঁয়াজ। এইখিনি মটৰ আৰু আলু। এইখিনি এতিয়া পিটিকি ল'ম ভালকৈ আৰু চাট মছলা দিম, নিমখ দিম ধুনীয়াকৈ। তাৰপিছত খাম আৰু। এইফালে গোটেই পুচকাখিনি বনাই মোৰ হৈ গ'ল। এয়া দেখিছেনে 2 প্লেট বনালোঁ। এতিয়া খোৱাহে কথা আৰু। এইফালে মোৰ তেতলি পানী ৰেডি। তেতলি পানী দিয়া হৈছে পদিনা, নিমখ, তেতেলী আৰু দিয়া হৈছে ইয়াত চাট মছলা অলপ আৰু পিঁয়াজ সৰু সৰুকৈ কাটি দিছোঁ অলপ, যাতে খাই ভাল লাগে আৰু। এইফালে চবে বহি গ'ল আৰু আমাৰ ঘৰৰ মানুহবিলাক। এতিয়া আমি খাওঁ আৰু ভালকৈ খাওঁ আৰু এবাৰ। চাওক এইবিলাক চবে আহিছে, খাই লওঁ আমি। কি খাইছা? খাইছা নে দিছা? ঐ খাবলৈ ভাল লাগিছে নাই? ভাল লাগিছে? ভাবিয়ে থাকে বহুত ভাল লাগিছে খোৱা। বহুত ভাল লাগিছে।